1988 আমার সিপাজারত সদ অসম কাবাডি প্রতিযোগিতা অনুষ্ঠিত হয়েছিল আর সেই খেলা এবার আমি আপনার সবার সম্মুখত চিরা অবিচ্ছেদ্য অঙ্গ এখন ফুলা গামোচা আর এটি স্মারকে আদরণি জানাইছো। আমার এটা আদরণি জানানো হয়েছে গণ্য মান্য ব্যক্তিসকলে অভিবাদন জ্ঞাপন করব। অচ্যুত বৰুৱা সৰণী মহিলা হ্যান্ডবল চ্যাম্পিয়নশ্বিপৰ যে আজি সফল সমাপ্তি হল। আজি সিপাজাৰৰ নিচিনাখন পিছপৰা অঞ্চল বুলি কৈছোঁ, কিন্তু মানুহৰ মন পিছপৰা নহয়। ইয়াত সিপাজাৰ অঞ্চলৰ মানুহৰ এটা ক্ৰিয়া আৰু শিল্পীসুলভ মন থকাৰ কাৰণেই আজি এই খেলখনৰ পৰিসমাপ্তিৰ দিশে আগবাঢ়িছে। এই ক্ষেত্ৰত আজি চৰকাৰখনৰ শলাগ ল'ব লাগিব। মাননীয় মুখ্যমন্ত্ৰী মহোদয় প্ৰমুখ্যে আমাৰ স্থানীয় বিধায়ক ডক্টৰ পৰমেন্দ্ৰ ৰাজবংশীদেৱৰ যি এটা আশা আছে যে আমাৰ অসমখনৰ প্ৰত্যেকজন যে উঠি অহা প্ৰজন্মৰ মাজত যাতে এটা ক্ৰীড়াৰ যাতে এটা আলোড়ন সৃষ্টি কৰি আমাৰ অসম তথা ভাৰতবৰ্ষই যাতে ক্ৰীড়াৰ এটা আলোড়ন সৃষ্টি কৰিব পাৰে, আমাৰ যাতে ল'ৰা ছোৱালী যাতে অলিম্পিকত স্থান পায়, এই যিটো আমাৰ চৰকাৰখনৰ এটা মনোবৃত্তি আছে বা তেওঁলোকে এটা প্ৰেৰণা যোগাই আহিছে। এই ক্ষেত্ৰত আমি এটা কিঞ্চিত পৰিমাণে আগবাঢ়িছোঁ যাতে আমি আমাৰ দৰঙৰ তথা চিপাজা অঞ্চলৰ মাজত এটা ক্ৰীড়াৰ এটা বাতাৱৰণ সৃষ্টি হয়। আজি এই যিটো সামৰণি অনুষ্ঠানৰ আজি চূড়ান্ত খেলি বৰ্তমান চলি আছে, এই ক্ষেত্ৰত আমাৰ দৰং জিলাৰ প্ৰশাসন তথা স্থানীয় ব্যক্তিসকলৰ লগতে আদৰণি কমিটিৰ বিষয়বীয়াক আমাৰ ফালৰ পৰা দৰং জিলা হেণ্ডবল এছ'চিয়েশ্যনৰ তৰফৰ পৰা আমি কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ আৰু আশা ৰাখিছোঁ আমাৰ ভৱিষ্যতে দৰং জিলাৰ পৰা হেণ্ডবলৰ ক্ষেত্ৰত আমি এজন ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ পাম বুলি আশা ৰাখিছোঁ। আজি যি চেম্পিয়ন হ'ব চেম্পিয়নক কি সন্মানেৰে সন্মানিত কৰা হ'ব? এইটো এটা চলন্ত ট্ৰফি আছে, ইয়াৰ লগে লগে আমি দুইটা দলে দুটা ট্ৰফি পাব আৰু লগতে এজন যিজন বেষ্ট প্লেয়াৰ হ'ব তেওঁক এটা ট্ৰফি দিয়াৰ ব্যৱস্থা আছে। ইয়াৰ পৰা নেশ্যনেল লেভেলৰ খেলুৱৈ নহয়, ইয়াৰ পৰা যিটো চাৰিটা দল ইতিমধ্যে অসম অলিম্পিকৰ কাৰণে এফিলিয়েশ্যন হয় আৰু অসম অলিম্পিকৰ কাৰণে আজি ইতিমধ্যে দুইটা দলে ছিলেকশ্যন হৈছে আৰু লগতে কোৱাৰ্টাৰ ফাইনেলৰ দুটা দল অৰ্থাৎ চাৰিটা দলে ইতিমধ্যে ছিলেকশ্যন হৈছে অসম অলিম্পিকৰ কাৰণে আৰু এই চূড়ান্ত খেলৰ পৰা ইয়াত নিৰ্বাচিত হ'ব কোনখন কোনসকল খেলুৱৈ তাৰমানে উপযুক্ত হয়। লগে লগে আমাৰ অহা 27 তাৰিখৰ পৰা এইবাৰ পোনপ্ৰথমবাৰৰ বাবে হেণ্ডবল আমাৰ অসমত তথা নৰ্থ ইষ্টত আয়োজন হৈছে ৰাষ্ট্ৰীয় খেলখন। অসমৰ সোণাপুৰৰ খেলপথাৰত ৰাষ্ট্ৰীয় খেলখন অহা 27 তাৰিখৰ পৰা অনুষ্ঠিত হ'ব 31 তাৰিখলৈকে আছিলে আৰু সুন্দৰভাৱে আজি আমি শেষ পৰ্যায়ত উপনীত হৈছোঁ। যিসকল খেলুৱৈ ইয়াত আহিছিলে তেখেতসকলক আমি গম পাইছিলোঁ যে তেখেতসকলে খুব ভাল পাইছে থকা লোৱা খোৱা লোৱাত আৰু এই ক্ষেত্ৰত আমাৰ দৰং জিলা হেণ্ডবল সন্থাই যিখিনি তেওঁলোকে কৰিবলৈ যাৱতীয় কাম কাজ সুন্দৰভাৱে কৰিছে। ইয়াত আমি প্ৰশাসনৰ পৰা সহায় সহযোগ পাইছোঁ, আমি চিপাজাৰ থানাই হওক দৰং জিলা আৰক্ষী অধিকাৰী হওক উপায়ুক্ত মহোদয় হওক আমি তেখেতসকলৰ যথেষ্টখিনি সহায় সহযোগ পাইছোঁ। লগতে এই খেলখনত যদিও আমাৰ মাননীয় সাংসদ ডাঙৰীয়া দিলীপ শইকীয়া আহিব পৰা নাই, তেখেতে মোক অভাৰ টেলিফোনত গোটেই খেলুৱৈসকলক আৰু কৰ্মকৰ্তাক শুভেচ্ছা জনাবৰ কাৰণে তেওঁক কৈছিলে আৰু তেখেতৰ হৈ মই আজি খেলুৱৈসকলক কৰ্মকৰ্তালক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ মংগলয় ক্ৰীড়া সন্থাৰ সভাপতি
বর্তমান অলিম্পিকের উপসভাপতি কুহুতিরাজ ডাঙরদেব অল্প অসুখত অল্প থাকবে লগা হওয়ার বাবে আবার নাই কুহুতিরাজ ডাঙরদেবেও শুভেচ্ছা জ্ঞাপন করেছে। ফাইনাল ডিব্রুগড় আর নলবাড়ির মাজত হব, এখন উপভোগ্য খেল হব। আর আমি সচাকে আমি খুব গৌরবান্বিত আনন্দিত যে প্রথম হ্যান্ডবল দরং জেলার গঠন হওয়ার 15 দিন বিশ দিনের ভিতরতে এখন মহান ডর খেল এখন সিনিয়র ডিস্ট্রিক্টর নিচিন হ্যান্ডবল জেট অনুষ্ঠিত করব আমি আগবাড়ি আর সকল রাইজর সহযোগত আজ সুন্দরভাবে সমপরিয়া খুব ভাল পাইছো, ভাল লাগিছে। আর একটা কথা কব লাগবে, শিবাজার খেলার মানদণ্ড আছে, সাংস্কৃতিক দিকত শিবাজারের মানদণ্ড আছে। আর অহাকালিরপর আপনার কৈকয় আপনার লোকপ্রিয় গোপীনাথ বরলৈ খেলা হব, ইয়াত আপনার সাং আমার মাননীয় বিধায়ক পরমানন্দ রাজবংশী ডাঙরী আছে, তেখেতসকলে যথেষ্টখানি আগভাগ লৈ আছে, সরকারে লৈছে, প্রশাসনে লৈছে। আমি আমি রাইজর আমি আলোচনা করি যে শিবাজার স্টেডিয়াম হয়ে উঠার পিছত যাতে ইন্টার ডিস্ট্রিক্ট বা রাজ্যের বাইরের খেল আনি আমি যে খেলুয়েসক উঠি অ খেলুয়ে উৎসাহিত করা পড়ো তার পরিকল্পনা করেছো। আর অদূর ভবিষ্যতে আমি গোটাই দরংবাসী রাইজে একলগ হয়ে যে সুন্দরভাবে দরংখন স্পোর্টসের ক্ষেত্রতে হোক বা আন ক্ষেত্রতে আগুয়ে নিব তার কামনা করছো। আর আমি আপনাদের মিডিয়ার জড়িয়ে সকলকে শুভেচ্ছা জানাইছো দরংবাসী রাইজক যে আহক আমি একেখন নামৰে যাত্রী হই। হ্যাঁ, এই ক্রিয়াঙ্গন হল এক এই এই পৃথিবীর ক্রিয়াঙ্গন ক্রিয়াঙ্গন হল শান্তির প্রাঙ্গন, এই যখন ভূপেন্দ্র গীত রচনা করেছিল মানে মানে প্রমাণ হয়েছে যে আমি সকলে মিলিজুলি থাকলে নিশ্চয় এখন সুন্দর দরং স্পোর্টস আগবাড়ি যাব।